তো হেল্ল' গাইছ, বৰ্তমান এআই যুগ। এআইৰ দ্বাৰা বিভিন্ন ফটো ভিডিঅ' প্ৰফেচনেল টাইপত বনাব পাৰি। তো কেনেকৈ বনাব লাগিব সকলোকে চাওক, তেতিয়া বুজি পাব। আৰু বিভিন্ন চেলিব্ৰিটিৰ লগত এখন চেলফিৰ দ্বাৰা বহুত ফটো বনাব পাৰিব, ভিডিঅ' বনাব পাৰিব। হিন্দী ইংলিছত বহুত ভিডিঅ' আছে। তো আজি অসমীয়াত কেনেকৈ বনাব লাগিব সকলোবিলাক বুজাই দিয়া হ'ব। বৰ্তমান ময়ো শিকি আছোঁ, তো সকলোকে চাব। আৰু যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক এটা কৰি দিব। তো ফাৰ্ষ্ট গুগল প্লে ষ্ট'ৰটো অ'পেন কৰা। গুগল প্লে ষ্ট'ৰৰ চাৰ্চ বুটামটো ক্লিক কৰি গুগল জেমিনাই বুলি এপটো ইনষ্টল কৰা। মোৰ অলৰেডি ইনষ্টল আছে গুগল জেমিনাই এপটো। তাৰপৰা গুগল জেমিনাই এপটো অ'পেন কৰা। অ'পেন কৰাৰ পিছত ৰাইট ছাইডে কৰ্নাৰত মোৰ অলৰেডি ছাবস্ক্ৰিপশ্যন লৈ থোৱা আছে গুগল জেমিনাই ফ্ৰীকৈ। যদি কোনোবাই কমেণ্টত জনাবা যদি ফ্ৰীকৈ ছাবস্ক্ৰিপশ্যন ল'ব পৰা নাই। তাৰপাছত ক্ৰিয়েট এ ইমেজত ক্লিক কৰা। ক্লিক কৰাৰ পিছত এখন চেলফি ল'ব লাগিব। চেলফিখন গেলেৰীৰ পৰা আপলোড দিয়া। মোৰ অলৰেডি এখন চেলফি মাৰি থোৱা আছে, এখন আপলোড দিয়া হৈছে। ফটোখন আপলোড হৈ যোৱাৰ পিছত ডেছক্ৰাইব ইউৰ ইমেজ তাত ক্লিক কৰা। তাত ক্লিক কৰি মেলি পিন কমেণ্ট আৰু ডেছক্ৰিপশ্যনত ইমেজ ফৰ্মটো দি থোৱা আছে, তাৰপৰা কপি কৰি ইয়াত পেষ্ট কৰি দিয়া। ইয়াত লিখা আছে ক্ৰিয়েট এন চেলফি ষ্টাইল ইমেজ, দ্য কেৰেক্টাৰ ইজ বেকষ্টেজ টেকিং এ চেলফি উইথ কেৰেক্টাৰ নেম অন দ্য ছেট অফ দ্য মুভি নেম। ইয়াত ইম্পৰ্টেণ্ট মুভি নেম আৰু কেৰেক্টাৰ নেমটো কোনখন চিনেমাৰ আৰু কোনজন কেৰেক্টাৰৰ লগত তুমি চেলফিখন বনাব বিচাৰিছা। এটা মুভি নেমটো হ'ল এনিমেল আৰু কেৰেক্টাৰ নেমটো হ'ল ৰণবীৰ কাপুৰ, যি চিনেমাখনৰ হিৰো আছিলে ৰণবীৰ কাপুৰ। ইয়াত টাইপিং কৰি লিখি ল'বা। লিখি লোৱাৰ পাছত অলপ টাইম ৱেইট কৰিব লাগিব। ৱেইট কৰাৰ পিছত অলপ দেৰি ৰোৱাৰ পিছত বিনা স্কিপ কৰি ভিডিঅ'টো চাই থাকা, তেতিয়াহে বুজি পাব ভালদৰে কেনেদৰে বনোৱা হৈছে, প্ৰচেছটো কি। তো যদি চাই আছা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। ফটোখন আহি গ'ল। ফটোখন কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি দিয়া আৰু লাইক এটা কৰি দিয়া। ৰাইট ছাইডে কৰ্নাৰৰ লাষ্ট তললৈ আছে ছেভ অপশ্যনটো ক্লিক কৰা। তেতিয়া ডাউনলোড হৈ যাব। ডাউনলোড হৈ পিনি গেলেৰীত ছেভ হৈ যাব। তো সেইটো কৰি লোৱা। তাৰপিছত ক্ৰ'ম নাইবা ব্ৰাউজাৰ এটা গুগলৰ ব্ৰাউজাৰ এটালৈ যাবা। ব্ৰাউজাৰলৈ গৈ ফ্ল' এআই বুলি চাৰ্চ কৰিবা। চাৰ্চ কৰাৰ পিছত অলপ তললৈ আহিবা। তললৈ আহি পিনি এইটো গুগল লেবছ ফ্ল' ইয়াত ক্লিক কৰিবা। ক্লিক কৰাৰ পাছত জিমেইলৰ লগত কানেক্ট কৰি ল'বা। লগ ইন হৈ যোৱাৰ পিছত জিমেইলৰ লগত কানেক্ট হৈ যোৱাৰ পিছত নিউ প্ৰজেক্টত ক্লিক কৰা। নিউ প্ৰজেক্টত ক্লিক কৰাৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ আহিব। তাৰপিছত ৰাইট ছাইডে কৰ্নাৰত ক্লিক কৰা। আউটপুট পাৰ প্ৰম্পট এটা দিয়া, এটা ভিডিঅ' বনিব। তো পৰ্ট্ৰেইট মোড 9:16 দিবা, যাতে ৰিল ভিডিঅ'বিলাকত বনাবলৈ সুবিধা হয়। তাৰপৰা ফ্ৰেমটো ভিডিঅ'ত ক্লিক কৰিবা। তাৰপৰা এখন ফটো আপলোড দিবা, যিখন ফটো ডাউনলোড দিছিলা। এখন ফটোখন মই ডাউনলোড দিয়া ফটোখন আপলোড দিলোঁ। ক্ৰপ কৰিব লাগিব। ক্ৰপ কৰি ক্ৰপ এণ্ড ছেভ তাত ক্লিক কৰি আপলোড দিব লাগিব। আপলোড হৈ যোৱাৰ পাছত এইটো হ'ল তলৰটো হ'ল ভিডিঅ' ফৰ্মটো কপি কৰি ল'লোঁ। কপি কৰাৰ পিছত ইয়াত পেষ্ট কৰি দিলোঁ। গোটেইকেইটা ডেছক্ৰিপশ্যনত আৰু পিন কমেণ্টত পাই যাবা ভিডিঅ' ফৰ্মটো। অলপ দেৰি ৱেইট কৰিব লাগিব। ৱেইট কৰাৰ পিছত ভিডিঅ'টো আহিব। চাওঁ ভিডিঅ'টো কেনেকুৱা আহে। তাৰপৰা ভিডিঅ'টো অৰিজিনেল চাইজ 720 ডাউনলোড দি লোৱা। 3 MB মানৰ হ'ব, বেছি MB নহয়। তো মই কেইটামান ফুটেজ লৈ পিনি ভিডিঅ'টো বনাইছিলোঁ। ভিডিঅ'টো কেনেকুৱা হৈছে কমেণ্ট কৰি জনোৱা।